নমস্কাৰ বন্ধু বান্ধৱীসকল, বন্ধু বান্ধৱীসকল, আজি আমি জানিম যে ভগৱান হনুমানৰ ফটো বা মূৰ্তি ঘৰৰ কোন দিশত ৰাখিব লাগে, যাৰ দ্বাৰা আপোনাৰ মংগল গ্ৰহ সঠিক স্থানত অৱস্থান কৰি আপোনাৰ সুখ সমৃদ্ধি, ধন সম্পদ, সৌভাগ্য বৃদ্ধিত সহায়ক হ'ব। মংগলবাৰে আমি হনুমানক উৎসৰ্গিত বাৰ হিচাপে মানি আহিছোঁ। আমাৰ সকলোৰে ঘৰত প্ৰভু হনুমানৰ ফটো বা মূৰ্তি অৱশ্যে থাকেই, কিন্তু আপুনি যদি সেই ফটো সঠিক দিশত ৰাখে তেন্তে আপোনাৰ টকা পইচা, সুখ সমৃদ্ধি বৃদ্ধি হ'ব। এইটো মনা হয় যে আপোনাৰ কুণ্ডলীত সকলো গ্ৰহ বেয়া থাকিলেও যদি মংগল গ্ৰহ ঠিকে থাকে তেন্তে আপুনি বেয়াৰ মাজতো শুভ ফল প্ৰাপ্ত কৰিব। অন্যহাতে মংগল গ্ৰহ যদি সঠিক স্থানত নাথাকে তেন্তে আমাৰ জীৱনত বহুতো বেয়া প্ৰভাৱ পৰে। গতিকে মংগল গ্ৰহ শক্তিশালী কৰিবলৈ জ্যোতিষশাস্ত্ৰ অনুসৰি এই উপায়টি কৰি চাওক। বাস্তুশাস্ত্ৰ অনুসৰি ঘৰত হনুমানৰ ফটো ৰাখিলে বহুতো সফলতা প্ৰাপ্ত হয়, ভাগ্যৰ দুৱাৰ খুলি পৰে আৰু টকা পইচাৰ সম্বন্ধীয় সমস্যা দূৰ হৈ পৰে। যদি আপুনি হনুমানৰ ফটো বা মূৰ্তি ঘৰৰ দক্ষিণ দিশে মুখ কৰি ৰাখে তেন্তে আপুনি যিকোনো বিপদৰ পৰা মুক্তি লাভ কৰিব পাৰিব। শাস্ত্ৰ অনুসৰি প্ৰভু হনুমানৰ ফটো ঘৰৰ দক্ষিণ দিশে মুখ কৰি ৰাখিব লাগে। ইয়াৰ দ্বাৰা ঘৰ পৰিবাৰত সুখ সমৃদ্ধি বৃদ্ধি হয়, আৰ্থিক অনাটন দূৰ হয়। দক্ষিণ দিশত মুখ কৰি হনুমানৰ ফটো ৰাখিলে তেওঁৰ প্ৰভাৱ বেছি পোৱা যায়, কিয়নো এই দিশতে তেওঁ সৰ্বাধিক নিজৰ প্ৰভাৱ দেখুৱাইছিল। শাস্ত্ৰ অনুসৰি প্ৰভু হনুমান বাল ব্ৰহ্মচাৰী আছিল আৰু সেইকাৰণেই তেওঁৰ ফটো শয়ন কক্ষত ৰাখিব নালাগে। ঘৰৰ মন্দিৰত বা কোনো পবিত্ৰ স্থানত ৰখা শুভ বুলি মনা হয়, শয়ন কক্ষত ৰখাটো অশুভ। যি ঘৰত পঞ্চমুখী হনুমানৰ মূৰ্তি থাকে সেই ঘৰৰ উন্নতি পথত অহা বাধা দূৰ হয় আৰু ধন সম্পত্তি বৃদ্ধি হয়।